নমস্কাৰ আপোনালোকৰ যদি ৰেচন কাৰ্ড নাই আৰু বনাম বুলি ভাবি আছে তেন্তে এই ভিডিঅটো আপোনালোকৰ বাবে আজি আমি এই ভিডিঅটোত আলোচনা কৰিম ৰেচন কাৰ্ডৰ বাবে অনলাইন এপ্লাই কেনেদৰে কৰিব কি ডকুমেণ্টছ লাগিব লগতে ঘৰৰ সদস্যৰ নাম এড কেনেদৰে কৰিব এই সকলো তথ্য এই ভিডিঅটোত জনোৱা হৈছে সেইবাবে এই ভিডিঅটো আপোনালোকে শেষলৈ চাই থাকিব ৰেচন কাৰ্ডত অনলাইন এপ্লাই কৰিবৰ বাবে আপোনালোকক ডকুমেণ্টছ লাগিব এনে ধৰণৰ যাৰ নামত আপুনি এপ্লাই কৰিব সেইজন ব্যক্তিৰ আধাৰ কাৰ্ড ভোটাৰ আইডি বেংক পাছবুক আৰু যদি ব্যক্তিজন যিকোনো কাষ্টৰ পৰা হয় তেন্তে কাষ্ট সাৰ্টিফিকেট লাগিব আৰু লগতে এড কৰা পৰিয়ালৰ সদস্যসকলৰ আধাৰ কাৰ্ড ভোটাৰ আইডি বেংক পাছবুক আদি সকলো ডিটেইলছ লাগিব ডিসক্ৰিপশ্যনত থকা লিংকটোৰ জৰিয়তে আপুনি এইটো পেজত আহিব আৰু ইয়াত দেখা পাব সাইন ইন ৰেজিষ্টাৰ আৰু ইয়াত ক্লিক কৰিব তাৰ পিছত আপুনি পাব্লিক লগইনত যাব তাৰ পিছত এনেকুৱা এখন ইন্টাৰফেস পাব ইয়াত তিনিটা অপচন দিয়া আছে যদি আপুনি আগতে ৰেজিষ্ট্ৰেচন কৰা আছে তেনেহলে আপুনি সাইন ইনত ক্লিক কৰিব আৰু যদি আপোনাৰ ৰেজিষ্ট্ৰেচন কৰা নাই তেন্তে নিউ ইউজাৰ সাইন আপত ক্লিক কৰিব তাৰ পিছত এনেকুৱা এখন ফৰ্ম খোলা হ'ব আৰু তাত আপুনি আবেদনকাৰীৰ নাম ডেট অফ বাৰ্থ জেন্ডাৰ আৰু লগইন আইডি এটা ক্ৰিয়েট কৰিব লাগিব তাৰ পিছত আপোনাৰ পাছপোৰ্ট এটা থব লাগিব পাছপোৰ্টটো আপুনি ইয়াত বহাই আৰু ইয়াত আধাৰ নম্বৰ মোবাইল নম্বৰ লগতে আপোনাৰ ইমেইল আইডিটো বহুৱাই দিব লাগিব তাৰ পিছত আপুনি ষ্টেট ডিস্ট্ৰিক্ট মহকুমা গাঁও তথা টাউন এড্ৰেছ আৰু পিন নম্বৰ দি কেপচাটো বহাই দিব লাগিব পিছত আধাৰ কাৰ্ডত থকা মোবাইল নম্বৰটোত এটা OTP যাব আৰু OTPটো আপুনি বহুৱাই দি সাবমিট কৰিব লাগিব তাৰ পিছত এনেকুৱা এখন ইন্টাৰফেস পাব ইয়াত আধাৰ নং আৰু কেপচাটো বহুৱাব লাগিব তাৰ পিছত জেনাৰেট OTP ক্লিক কৰিব লাগিব অথবা আপুনি ইয়াত থকা অন্য দুটা অপচনৰ জৰিয়তে লগইন কৰিব পাৰিব তাৰ পিছত এনেকুৱা এখন ইন্টাৰফেস পাব আৰু তাত থকা কমন ৰেজিষ্টাৰ ফেচিলিটিত ক্লিক কৰি নিউ ৰেজিষ্টাৰত যাব তাৰ পিছত দেখিব যে এনেকুৱা এখন ফৰ্ম খোলা হৈছে আৰু তাত আপোনাৰ পাৰ্সোনেল ডিটেইলছ আধাৰ কাৰ্ডৰ নম্বৰ বহুৱাব লাগিব তাৰ পিছত আপুনি আপোনাৰ পাৰ্সোনেল ডিটেইলছৰ লগতে আধাৰ কাৰ্ডৰ নম্বৰ বহুৱাই সেভ এণ্ড কন্টিনিউত ক্লিক কৰিব লাগিব তাৰ পিছত আপুনি প্ৰেজেন্ট এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছটো বহুৱাব লাগিব আৰু যদি আপোনাৰ প্ৰেজেন্ট আৰু পাৰ্মানেন্ট এড্ৰেছ একে হয় তেনেহলে ইয়াত থকা অপচনটোত ক্লিক কৰি তাৰ পিছত সেভ এণ্ড কন্টিনিউত ক্লিক কৰিব তাৰ পিছত এনেকুৱা এখন ইন্টাৰফেস খোলা হ'ব আৰু ইয়াত আপোনাৰ কেটেগৰী বেংক ডিটেইলছ গেছ কানেকশ্যন ইলেক্ট্ৰিচিটি আদি সকলোবোৰ তথ্যসমূহ ইয়াত বহাব লাগিব তাৰ পিছত সেভ এণ্ড কন্টিনিউত ক্লিক কৰিব লাগিব তাৰ পিছত ইয়াত এনেকুৱা এখন ইন্টাৰফেস পাব আৰু ইয়াত এড মেম্বাৰত ক্লিক কৰি ঘৰৰ সদস্যসমূহৰ আধাৰ কাৰ্ড ভোটাৰ আইডি আদি ডকুমেণ্টসমূহ ইয়াত ভালদৰে বহাব লাগিব যদি আপুনি আধাৰ কাৰ্ড দিয়ে তেনেহলে আধাৰ কাৰ্ড নম্বৰটো বহুৱাব লাগিব আৰু কেতিয়া আপোনাৰ ইস্যু হৈছিল আধাৰ কাৰ্ডখন সেই তাৰিখটো বহুৱাব লাগিব আৰু আপোনাৰ যিটো আধাৰ কাৰ্ড অথবা ভোটাৰ আইডি যিটো বহাই দিব তাত ইয়াত আপুনি আপলোড কৰিব লাগিব আৰু আপলোড কৰিব লাগিব আপোনাৰ JPG নাইবা PDF ফাইল আকাৰত হ'ব লাগিব আৰু সাইজ হ'ব লাগিব 2 পৰা 200 KB ভিতৰত তাৰ পিছত আহি আপুনি সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰি তাৰ পিছত সেভ এণ্ড কন্টিনিউ ক্লিক কৰিব তাৰ পিছত এনেকুৱা এখন ইন্টাৰফেস পাব আৰু ইয়াত আপুনি আবেদনকাৰীৰ আধাৰ কাৰ্ড ভোটাৰ আইডি আদি সকলোবোৰ ডিটেইলছ বহুৱাই দি ফাইলটো আপলোড কৰিব লাগিব ইয়াৰ পিছতে আপুনি পাৰ্মানেন্ট এড্ৰেছ আৰু প্ৰেজেন্ট এড্ৰেছক বেছ কৰি আপোনাৰ সবখনৰ নাম আহিব আৰু সেই হিচাপত আপুনি সিলেক্ট কৰি সেভ এণ্ড কন্টিনিউজত ক্লিক কৰি দিব তাৰ পিছত আপুনি দেখিবলৈ পাব যে আপোনাৰ এপ্লিকেশনটো সাবমিট হৈছে ইয়াৰ পিছত আপুনি ইয়াত যিটো নম্বৰ আহিছে সেই নম্বৰটো আপুনি সেভ কৰি ৰাখিব তাৰ পিছত আপুনি ক্লোজ কৰিব ক্লোজ কৰি যিটো ৰেজিষ্ট্ৰেচন ষ্টেটাছ অপচন আছে তাত গৈ পেন্ডিং এপ্ৰুভেলত ক্লিক কৰিব আৰু ইয়াত আপুনি ভিউ অপচনত গৈ আপোনাৰ যিখন এপ্লিকেশন ফৰ্ম সেই এপ্লিকেশন ফৰ্মখন চাব পাৰে এনে ধৰণে আপুনি নিজে আপোনাৰ ৰেচন কাৰ্ডটো এপ্লাই কৰিব পাৰে ভিডিঅটো চাই যদি ভাল পালে লাইক শেয়াৰ কৰিব আৰু এনে ধৰণৰ ভিডিঅ আগলৈ চাই থাকিবৰ বাবে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব বা ক'ব থকা বা সুধিব থকা লাগিলে কমেন্ট কৰি জনাব ভিডিঅটো চোৱাৰ বাবে ধন্যবাদ